নমস্কাৰ আত্মসহায়ক গোটৰ মহিলালৈ লিষ্ট আহিছে মুঠ ৩৫খন জিলাৰ মহিলালৈ লিষ্ট আহিছে নতুন লিষ্ট এই নতুন লিষ্টত নাম থকা গোটৰ মহিলাইহে লাভ কৰিব ১০,০০০ টকা প্ৰথমে SMS আহিছিলে যদি ভুলতো মিছ নকৰিব এই ভিডিঅ' যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব কিয়নো মুঠ অসমৰ ৩৫খন জিলাৰ আত্মসহায়ক গোটৰ মহিলাসকলক লিষ্ট ডাউনলোড কৰি তেওঁলোকৰ নিজৰ নামবিলাক আছেনে নাই চেক কৰি দেখুওৱা হ'ব এই ভিডিঅ'তে গতিকে ভিডিঅ'টি শেষলৈকে মোৰ সৈতে চাই থাকিব আৰু প্ৰতিটো চৰকাৰী দৰকাৰী খবৰ পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব আনহাতে ভিডিঅ'টি শ্বেয়াৰ কৰি দিব আপোনাৰ সকলো গোটৰ মহিলালৈ তো আপোনালোকে লিষ্টবিলাক চেক কৰিবলৈ লিংকছটো ক'ত পাব ডেছক্ৰিপশ্যনত আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংকছ আছে আমাৰ এই টেলিগ্ৰাম গ্ৰুপত জইন হ'লে আপোনালোকে লিংকছটো পাব ডেছক্ৰিপশ্যনৰ টেলিগ্ৰাম গ্ৰুপত জইন হোৱাৰ পিছত দেখি পাব আত্মসহায়ক গোটৰ ৩৫খন জিলাৰ লিষ্ট ডাউনলোড লিংকছ আপোনালোকে এই লিংকছত ক্লিক কৰিব কৰাৰ পিছত আপোনালোকক এই পেজটোলৈ লৈ আহিব লাখপতি ডিডি মনিটৰিং ৰিপৰ্ট তো ইয়াতে আপোনালোকে তললৈকে আহিব তললৈকে আহি ইয়াতে দেখিছে শ্ব' 10 দেখিছে ইয়াত ক্লিক কৰি আপোনালোকে 100 কৰি ল'ব লোৱাৰ লগে লগে তলত দেখি পাব নাম্বাৰ 1ত বজালী ডিষ্ট্ৰিক্টৰ পৰা আৰম্ভ কৰি আপোনালোকে মুঠ ৩৫খন ডিষ্ট্ৰিক্ট দেখি পাব মুঠ ৩৫খন ডিষ্ট্ৰিক্ট ৱেষ্ট কাৰ্বি আংলঙলৈকে আছে তো এই ৩৫খন ডিষ্ট্ৰিক্টৰে মহিলাই নিজৰ গোটৰ ছাৰ্ভেবিলাক কমপ্লিট হৈছেনে নাই তেওঁলোকে টকাটো পাবনে নাই চেক কৰিব পাৰিব মই এতিয়া চেক কৰি দেখুৱাই আছোঁ ভিডিঅ'টি শেষলৈকে চাই থাকিব আপোনালোকে মোৰ সৈতে সেয়ে যেনে ধৰক মই ওদালগুৰি ডিষ্ট্ৰিক্টৰ চেক কৰিব বিচাৰিছোঁ মই ওদালগুৰিত ক্লিক কৰিম অলপ যেতিয়ালৈকে চালু হৈ থাকে নেটটো যদি মানে কম থাকে তেতিয়াহ'লে অলপ টাইম ল'ব নহ'লে পটককৈ আহিব তো দেখিছে আমাৰ ওদালগুৰিত আহিছে ব্লক নেম নেক্সট আমি মানে ব্লক নেমটো চিলেক্ট কৰিব লাগিব ফেৰগাঁও কলাইগাঁও তো আমাৰ ওদালগুৰিৰ মোৰ কলাইগাঁও ব্লকৰ অধীনত হয় তো মই কলাইগাঁও চিলেক্ট কৰিছোঁ তাৰপিছত আকৌ অলপ ৰখিব লাগিব তাৰপিছত দেখিছে গাঁও পঞ্চায়ত নেম আহিছে এইবাৰ আমি গাঁও পঞ্চায়ত নেমটো চিলেক্ট কৰিম মোৰ বালিপাৰা মই বালিপাৰা চিলেক্ট কৰিছোঁ তাৰপিছত এনেকৈ তললৈকে আকৌ আহিব তললৈকে আহি দেখিব ভিলেজ নেম চিলেক্ট কৰিব কৈছে তো বালিপাৰা মই চিলেক্ট কৰিম আপোনালোকৰ যি হয় সেইটো আপোনালোকে নিজে নিজে চিলেক্ট কৰিব আৰু এইবাৰ অলপ বেছি টাইম ৰখিব লাগিব ৰখি থাকিব একো টাচ কৰি নাথাকিব তো কিছু সময় অপেক্ষা কৰাৰ পিছত দেখিছে নিশ্চয় SHG নেম অৰ্থাৎ আমাৰ বালিপাৰা যিখন গাঁও চিলেক্ট কৰিছিলোঁ তাত কিমানটা গোট আছে তাৰে নামবিলাক আহিব প্ৰথমতে 10টা আহে আপুনি আটাইকেইটা চাবলৈ ইয়াতে যিটো শ্ব' দেখিছে ইয়াতে ক্লিক কৰি 10ৰ ঠাইত 100 কৰি ল'ব তেতিয়া আটাইকেইটা যিটো SHG নেম অৰ্থাৎ গোটৰ নাম আছে শ্ব' হ'ব তো টোটেল আমাৰ বালিপাৰা গাঁৱত টোটেল SHG অৰ্থাৎ গোট আছে 22টা দেখিছে এই 22টা গোট আছে তো ইয়াৰে যিকোনো এটা গোটৰ মই আপোনালোকক ভিউ কৰি দেখুৱাম যেনে ধৰক অমৰজ্যোতি SHG এইটো এটা গোট হয় তো ইয়াতে টোটেল সদস্য আছে 12টা আৰু 12জনৰে ছাৰ্ভে হৈছে অৰ্থাৎ 100% অৰ্থাৎ 12জনে কি পাব লাখপতি বাইদেউ আঁচনিৰ 10,000 টকাটো লাভ কৰিব 12গৰাকী মহিলাই আপোনালোকক বুজাবলৈকে আৰু অন্য এটা 5 নম্বৰ যিটো গোট আছে ধনলক্ষ্মী SHG এইটো দেখুৱাইছোঁ 12টা টোটেল সদস্য আছে কিন্তু 10জনৰহে ছাৰ্ভে হৈছে দেখিছে নহয় গতিকে ইয়াতে 10জনেহে কি পাব লাখপতি বাইদেউ আঁচনিৰ টকাটো পাব 10গৰাকী এজনে নহয় বাৰু বাকি ইয়াতে সাইডত দিছে আপোনালোকে দেখিছে উইথ এনুৱেল ইনকাম ৰেঞ্জ এইখিনি আপোনালোকে নিজে নিজে চাই ল'ব তো এনেদৰে আপোনালোকে মুঠ ৩৫খন অসমৰ ডিষ্ট্ৰিক্টৰ মহিলাই প্ৰথমতে ডিষ্ট্ৰিক্ট নেম তাৰপিছত গাঁও পঞ্চায়ত নেম তাৰপিছত ব্লক নেম তাৰপিছত ভিলেজ নেম চিলেক্ট কৰি নিজৰ গোটটোৰ কিমানজন সদস্যৰ ছাৰ্ভে হৈছে চাব পাৰিব এই ভিডিঅ'টি ফ'ল' কৰিলে ইয়াত মই যেনেদৰে দেখুৱাইছোঁ তেনেদৰে চাব মাত্ৰ কি চেঞ্জ হ'ব আপোনাৰ নিজৰ গোট নিজৰ গাঁও পঞ্চায়ত সেইখিনিয়ে চেঞ্জ হ'ব যিকোনো অসুবিধাৰ বাবে কমেণ্ট কৰিব আৰু আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'লে এনেকুৱা আপডেটবোৰ ৰেগুলাৰ পাই থাকিব ধন্যবাদ